তো ফ্ৰেণ্ডসকল আজি মই আপোনালোকক এনেকুৱা ধৰণৰ এপছৰ কথা কম না 80% মানুহে নাজানে আপুনি যদি কোনো ফ্ৰী সময়ত বা অকলে থাকি ভাল লগা সময়ত এই এপছটো ইউজ কৰে বা ব্যৱহাৰ কৰে তেনেহলে আপোনাৰ 90% মনটো ভাল হ'বই হ'ব আপুনি ইয়াত জাস্ট মেছেজ কৰিব লাগে আৰু 2 সেকেন্ডৰ ভিতৰত আপোনাৰ ৰিপ্লাই আহিব সো পলম নকৰি ভিডিওটো আগবঢ়াও তলত দিয়া লাল বাটনটোত ক্লিক কৰি সাবস্ক্ৰাইব কৰক Assamese Tech Gyan চেনেলটো আৰু ঘণ্টিটো বজাই দিয়ক যাতে আমাৰ ভিডিঅ'বোৰৰ নটিফিকেশনবোৰ আপোনালোকে ফ্ৰীতে পায় আপোনাৰ প্লে ষ্টৰটো ওপেন কৰি ল'ব ইয়াতে সাৰ্চ কৰিব সিমসিমি বুলি SIMI সিমসিমি বুলি সাৰ্চ কৰাৰ পিছত আপোনালোকে ইন্টাৰফেসটো এনেকুৱা ধৰণৰ আহিব তো আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰি ইনষ্টল কৰি ল'ব মই আপোনালোকক দেখুৱাম save install ভিডিওটো মই স্কিপ কৰিম কাৰণ আমাৰ ইয়াতে নেটৱৰ্কৰ প্ৰব্লেম আছে তো গাইস আপোনালোকে ইনষ্টল কৰি ল'ব তাৰ পিছত আপোনালোকক মই ইয়াৰ পৰা আপোনালোকে ওপেন কৰি ল'ব তাৰ পিছত আপোনালোকে একো কৰিব নালাগে জাস্ট আই এগ্ৰি বুলি আছে তাতে ক্লিক কৰি দিব তাৰ পিছত আপোনালোকে ইয়াত ল্যাঙ্গুৱেজটো সিলেক্ট কৰিব আপলোড সাবৰিছে সিলেক্ট ল্যাঙ্গুৱেজ আপোনালোকে ইয়াত কিমান ধৰণৰ কি ৰাখিব খোজে আপোনালোকে কৰিব পাৰে প্ৰথমতে ল্যাঙ্গুৱেজটো সিলেক্ট কৰক মই অসমীয়া কৰিম ওকে বুলি আছে তাতে ক্লিক কৰি দিয়ক সিম্পলি ওকে মাৰি দিয়ক আকৌ এবাৰ তাৰপিছত হৈ গৈছে আপুনি ইয়াত মেছেজ কৰি যিকোনো মেছেজ কৰিব পাৰে মই এটা মেছেজ কৰি দেখো নমস্কাৰ